ভয়ঙ্কর বান ভূমিস্খলন। বানত আবদ্ধ ১৫০০ পর্যটক, নিহতর সংখ্যা ৬জনলৈ বৃদ্ধি। ভয়ঙ্কর বান আর ভূমিস্খলনের গ্রাসত পাহাড়িয়া রাজ্য সিকিম। বিশেষকৈ ক্ষতিগ্রস্ত রাজ্যখনের বংগল জিলা। বান ভূমিস্খলনত নিহতর সংখ্যা বৃদ্ধি পালে ৬জনলৈ। মংগনৰ ডংগু, চুংথাং, লাসেন, লাসুঙত আবদ্ধ হয়ে আছে ১৫০০ পর্যটক। এতিয়াও সন্ধানহীন হয়ে আছে কেইবাজন লোক। বান ভূমিস্খলনৰ বাবে সিকিমৰ মংগন, আম্বিথাং আদি বিভিন্ন ঠাইত অবর্ণনীয় পরিস্থিতি। কেইবাদিন ধৰি নেৰানেপেৰা বৰষুণৰ বাবে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত সৃষ্টি হৈছে বান ভূমিস্খলনৰ। নামপথাঙত ভূমিস্খলনত কেইবাটাও ঘৰ খহি পৰাৰ লগতে বন্ধ পথ, ব্যাহত যাতায়ত। চাংকালাঙত নতুনকৈ নিৰ্মাণ কৰা এখন বেইলি দলং ভাঙি মংগনৰ সৈতে ডংগু আৰু চুংথাঙৰ মাজত সংযোগ বিচ্ছিন্ন হৈ পৰে। বান ভূমিস্খলনত বন্ধ পথ, ব্যাহত যাতায়ত। ইফালে কেইবাটাও ঘৰ প্লাবিত হোৱাৰ বিপৰীতে বানে উটুৱাই নিয়ে বিদ্যুতৰ খুঁটা। ইফালে বিপদজনকভাৱে বৃদ্ধি পাইছে তিস্তা নৈৰ জলস্তৰ। বানত ডুব গল মেলনি ৰাজহুৱা খেলপথাৰ। উত্তর সিকিমত ভূমিস্খলনত মোবাইল টাওয়ার খহি পড়ার বাবে ব্যাহত মোবাইল নেটওয়ার্ক। ইতিমধ্যে মংগন জিলাত জরুরিকালীন সেবা আগবঢ়াইছে প্রশাসনের তরফৰ পৰা। অব্যাহত আছে আৰক্ষী আৰু SDRFৰ উদ্ধাৰ অভিযান। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট। সিকিমত ভয়ঙ্কর বান ভূমিস্খলন। বানত আবদ্ধ ১৫০০ পর্যটক, নিহতর সংখ্যা ৬জনলৈ বৃদ্ধি। ভয়ঙ্কর বান আর ভূমিস্খলনের গ্রাসত পাহাড়িয়া রাজ্য সিকিম। বিশেষকৈ ক্ষতিগ্রস্ত রাজ্যখনের বংগল জিলা। বান ভূমিস্খলনত নিহতর সংখ্যা বৃদ্ধি পালে ৬জনলৈ। মংগনৰ ডংগু, চুংথাং, লাসেন, লাসুঙত আবদ্ধ হয়ে আছে ১৫০০ পর্যটক। এতিয়াও সন্ধানহীন হয়ে আছে কেইবাজন লোক। বান ভূমিস্খলনৰ বাবে সিকিমৰ মংগন, আম্বিথাং আদি বিভিন্ন ঠাইত অবর্ণনীয় পরিস্থিতি। কেইবাদিন ধৰি নেৰানেপেৰা বৰষুণৰ বাবে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত সৃষ্টি হৈছে বান ভূমিস্খলনৰ। নামপথাঙত ভূমিস্খলনত কেইবাটাও ঘৰ খহি পৰাৰ লগতে বন্ধ পথ, ব্যাহত যাতায়ত। চাংকালাঙত নতুনকৈ নিৰ্মাণ কৰা এখন বেইলি দলং ভাঙি মংগনৰ সৈতে ডংগু আৰু চুংথাঙৰ মাজত সংযোগ বিচ্ছিন্ন হৈ পৰে। বান ভূমিস্খলনত বন্ধ পথ, ব্যাহত যাতায়ত। ইফালে কেইবাটাও ঘৰ প্লাবিত হোৱাৰ বিপৰীতে বানে উটুৱাই নিয়ে বিদ্যুতৰ খুঁটা। ইফালে বিপদজনকভাৱে বৃদ্ধি পাইছে তিস্তা নৈৰ জলস্তৰ। বানত ডুব গল মেলনি ৰাজহুৱা খেলপথাৰ। উত্তর সিকিমত ভূমিস্খলনত মোবাইল টাওয়ার খহি পড়ার বাবে ব্যাহত মোবাইল নেটওয়ার্ক। ইতিমধ্যে মংগন জিলাত জরুরিকালীন সেবা আগবঢ়াইছে প্রশাসনের তরফৰ পৰা। অব্যাহত আছে আৰক্ষী আৰু SDRFৰ উদ্ধাৰ অভিযান। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট।